এতিয়া ৰহস্য ভেদ হোৱা নাই উদালগুৰি হৰিসিঙাত চলন্ত ৰেলত সংঘটিত বিস্ফোৰণৰ শনিবাৰে সন্ধিয়া কামাখ্যা ডেকাৰগাঁও ইণ্টাৰচিটি ৰেলত সংঘটিত হয় বিস্ফোৰণ বিস্ফোৰণত আহত হৈছিল ৰাহুল দাস আৰু কুলদীপ পাটোৱাৰী নামৰ দুজন যাত্ৰী গুৰুতৰভাৱে আহত ৰাহুল দাসক সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হয় জি এম চি এইচত টংলা ষ্টেচনৰ পৰা হৰিসিঙা ষ্টেচনলৈ গৈ থকা অৱস্থাত কঠালগুৰি অঞ্চলত সংঘটিত হয় এই বিস্ফোৰণটো বিস্ফোৰণত ডবাটোৰ গ্লাছ ভাঙি চূৰ্ণ বিচূৰ্ণ হোৱাৰ লগতে ফুটা হৈ যায় চিলিং প্ৰচণ্ড শব্দৰে বিস্ফোৰণ হোৱাৰ পিছত ধোঁৱাই আৱৰি ধৰে সমগ্ৰ ডবাটো হৰিসিঙা ষ্টেচনৰ পৰা 200 মিটাৰ দূৰত্বত সংঘটিত বিস্ফোৰণৰ লগে লগে আতংকিত হৈ পৰে যাত্ৰীসকল বিস্ফোৰণৰ পিছত হৰিসিঙা ষ্টেচনত ৰেলখন ৰখাই তন্নতন্নকৈ পৰীক্ষা কৰে আৰক্ষীৰ উচ্চ পৰ্যায়ৰ দলে বৰ্তমান ৰঙাপাৰা ষ্টেচনত ৰখা হৈছে বিস্ফোৰণ সংঘটিত হোৱা কামাখ্যা ডেকাৰগাঁও ইণ্টাৰচিটি ৰেলখন কিন্তু এই পৰ্যন্ত আৰক্ষীয়ে নিশ্চিত কৰিব পৰা নাই এয়া বোমা বিস্ফোৰণ নে আন কিবা বৰ্তমানলৈকে ৰহস্য ভেদ হোৱা নাই উদালগুৰি হৰিসিঙা চলন্ত ৰেলত সংঘটিত এই বিস্ফোৰণৰ শনিবাৰে সন্ধিয়া সংঘটিত হৈছিল এই ঘটনা বিস্ফোৰণ সংঘটিত হৈছিল কামাখ্যা ডেকাৰগাঁও ইণ্টাৰচিটিৰ ৰেলত সংঘটিত হয় বিস্ফোৰণৰ এই ঘটনা 6:45 পৰা 7 বজাৰ ভিতৰত সন্ধিয়া সংঘটিত হৈছিল এই বিস্ফোৰণৰ ঘটনা বিস্ফোৰণত আহত হৈছে দুজনকৈ লোক আহত হৈছে ৰাহুল দাস আৰু কুলদীপ পাটোৱাৰী নামৰ দুজন যাত্ৰী গুৰুতৰভাৱে আহত ৰাহুল দাসক সংকটজনক অৱস্থাত নিশাই ভৰ্তি কৰোৱা হয় জি এম চি এইচত উল্লেখযোগ্য যে টংলা ষ্টেচনৰ পৰা হৰিসিঙা ষ্টেচনলৈ গৈ থকা অৱস্থাতে কঠালগুৰি অঞ্চলত সংঘটিত হয় বিস্ফোৰণৰ এই ঘটনা অলপমান পোহৰ হ'ল পোহৰ হোৱাৰ পিছত মই মানে আমাৰ মানে হদ আহিল হদ আমি থিয় দিছো থিয় দি দৌৰা দৌৰিকে আমি বাহিৰত ওলাই আহিছো ওলাই অহাৰ পিছত আমাৰ বেগ চেগ চব থাকি আহিল কোনখিনি হৈছে আধা ঘণ্টা পেলে হরিসিঙ্গা রেলওয়ে স্টেশন পৌঁছনে বালি থি তো বগি কে অন্দর কই সাউন্ড হুয়া উসকে বাদ মে দেখা তো বা ধোঁয়া নিকলা আর দো গ্লাস জো হ্যায় বগি কে ও টুট গয়ে আর দো লোক ইঞ্জার্ড হুয়া হ্যায় কামাখ্যাৰ পৰা মুকলৈ এই দীঘলীয়া লাইনটোত আমি যিকোনো সময়তে আমি যাত্ৰাকালত আমি কোনো নিৰাপত্তা অনুভৱ কৰা নাই আজিলৈকে আমি বিভিন্ন সময়ত আমি যাত্ৰা কৰিছোঁ আমি অৰুণাচললৈকেও মুকলৈকে কিন্তু আমি কোনো ধৰণৰ নিৰাপত্তা ব্যৱস্থা আমি দেখিবলৈ পোৱা নাই হৰিসিঙা ৰেলৰক্ষীৰ এটাই কাম খোৱা আৰু খোৱা আৰু এতিয়াতো আমাৰো ভয় লাগিছে এনেকুৱাকৈ অহা যোৱা কৰিবৰ কাৰণ ট্ৰেইনত উঠিবলৈ আমাৰ জনসাধাৰণৰ ভয় হৈ গৈছে কোন মুহূৰ্তত কি হয় একো বিশ্বাস নাই আমাক এতিয়া নিৰাপত্তাৰ প্ৰয়োজন উদালগুৰি হৰিসিঙাত চলন্ত ৰেলত বিস্ফোৰণৰ পিছতো গা লৰা নাই ৰেল বিভাগৰ ৰাজ্যৰ প্ৰায়বোৰ ৰেল ষ্টেচনত নিৰাপত্তাৰ একে ফোপোলা স্বৰূপ বিস্ফোৰণৰ পিছতো নিশাৰ ভাগত কামাখ্যা জংচনত দেখা নগ'ল এজনো নিৰাপত্তাৰক্ষী নিতৌ হাজাৰ হাজাৰ লোকে যাত্ৰা কৰা কামাখ্যা জংচন তথা গুৱাহাটীৰ ৰেল ষ্টেচনত সুৰক্ষাৰ নামত কেৱল ভেকু ভাওনা মাত্ৰ 2 এজন নিৰাপত্তাৰক্ষীয়ে পহৰা দি আছে ষ্টেচনত নিৰাপত্তাৰক্ষী নথকাৰ উপৰিও বিকল হৈ পৰি আছে প্লেটফৰ্মত সংলগ্ন চিচিটিভিসমূহ যিকোনো মুহূৰ্ততে দুষ্টচক্ৰই ষ্টেচনত প্ৰৱেশ কৰি কুটাঘাতমূলক কাৰ্য সংঘটিত কৰাৰ আশংকাত শংকিত হৈ পৰিছে ৰেল যাত্ৰীসকল ৰেল ষ্টেচন তথা চলন্ত ৰেলত কেইবাটাও ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ পিছতো শিক্ষা লোৱা নাই বিভাগীয় কৰ্তৃপক্ষই পৰিতাপৰ কথা যে কেন্দ্ৰীয় ৰেল ৰাজ্যমন্ত্ৰী ৰাজেন গোহাঁই অসমৰ হোৱাৰ পিছতো তেওঁ ক্ৰমাৎ যেন শোচনীয় হৈ পৰিছে ৰেল সেৱা চিকিউৰিটিটো ফেইল তাৰপিছত আমাৰ মানে যিটো চেকিং আছিল আগতে এতিয়াতো চেকিং নকৰে মানুহে আহি আছে কিমান যাই আছে কোনো মানে কোনে মানে তলাচীটো নলয় আৰু মানে আমাৰ মানে চিষ্টেমটো বহুত বেয়া আৰু চিচিটিভি ভালকৈ কাম নকৰে আমি মানে পুৰাপুৰি সুৰক্ষিত নহয় আৰু নাই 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 আমি যে যাত্ৰীবিলাক আমি অহা যোৱা কৰিও তাতে আপোনাৰ ৰেলৱে ডিপাৰ্টমেণ্টৰ তাৰ কোনো হেৰিয়েই নাই দায়িত্বই নাই যেন লাগে টিকটটো কাটিলে পইচা দিলে আপুনি ট্ৰেইনত উঠি গ'ল গুচি গ'ল কিন্তু তেওঁলোকৰ কোনো ৰেছপঞ্চিবিলিটি নলয় এইবিলাক চি চি টিভি এটা সামান্য বস্তু আছে চি চি টিভি সেইটো কাম কৰিছে নে কৰা নাই সিহঁতৰ খবৰেই নাই সিহঁতৰ
এবিলাক আপনি কি কব না না সুরক্ষিত নহয় আর নহয় আর সম্মান হল জানাইছো এটা সকালে মেশিন লগা দিব লাগে এই নতুন মেশিন অহা নাই মানে লগা নাই আহিব আর অসুবিধা হয় মানে এই সম্পূর্ণ কেতিয়াবা কামো নকরে কেতিয়াবা হেৰি নকরে এই হেনেকুয়া আর হয় আমি যেখিনি পারো মানে এই মেশিনটা বেয়া হয়ে আছে আপনার দেওয়া হয়েছে যেখিনি পারো আমি হাতে হোক মেশিন এই মেশিনের আমি চাই দিই